ভণ্ডা ভৈলা লোক এই বাক্য শুনি পাছে শংকৰে বুলিলা তাংক ধন্য ধন্য নভগত নয় পিতা পুত্ৰ ধৰ্মৰত মিছানু বুলিলা মুত সত্যবাণী কৈলা মহাক্ষয় ৰাম তোমাৰ বচনে মোক তুষ্ট কৰাইলা শুনা দিলো ব্ৰহ্ম জ্ঞান সিও হৌক যজ্ঞ শেষ দৈৱচয় বহু ধন ৰত্নময় তজু গৃহে সতৰে নিয়োগ ৰামে হি বাক্য বুলি হৰ ততে ভৈলাই অন্ত ধ্যান ভগৱন্ত ভকত বৎসল ব্ৰহ্মা বিদ্যা পায়া ৰঙে নিহে কধন কলয়া গৃহ গৈলন্ত মহাবল ৰামে হি কথা যিটো শুনে স্মৰৈ বামনত গুণে প্ৰভাতত সন্ধ্যা সময়ত মহাকবি হৈ সিটো জ্ঞান কল ভিয়া পাছে অন্তকালে পাৱে ব্ৰহ্ম সপ্তম অধ্যায় দুলৰী উপদেশ শুনা সভাসদ মহাভাগৱত মহন্তৰ কেনমতি সত্যবাণী এৰি অকটনো বোলে লয়ুক সাক্ষী সম্প্ৰতি নভাগে পুছিলা নভাগে কহিলা পুত্ৰ তুমি চাবলৈ নবোলা হেন জানি লোক সত্য নেৰিউক সদা সত্যবাণী বোলা কৃষ্ণৰ চৰণে কৰিউক সত্য বেশে সংসাৰ তৰি পৰময় আনন্দে মায়া কনিশ্বৰী চলিও বৈকুণ্ঠপুৰী ৰাম কৃষ্ণ হেন নাম মুখত নেৰিবা হৃদয়ে কৃষ্ণৰ ৰূপ দেৱে সত্য কহু অন্তকালে পাইবা মহাচতুৰ্ভুজ ৰূপ ৰাম নমো নমো হৰি কৰুণা সাগৰ পৰমময়ী পাতে কি গোসায়ো মায়া কৰিও দায়া অধমময়ী নাৰে কি ৰামি যত ধন জন সম্যকে সুপন আতন পৰু কমন কায় বাক্য মনে তোমাৰ চৰণে লৈলো সুহেৰা শৰণ পাততি পাত পতিত পাত কি জনক নিস্তাৰা কৰি আছা দয়া সিন্ধু মহি মহাপাপ কৰোৰি দি তাপ তাৰিও জগত বন্ধু নিৰামিত যোগুণ নাম মুখত থাকুক হৃদয়ে ৰূপ নেৰুক বোলা ৰাম ৰাম তেজিয়ান কাম সবাৰে মুকুতি শোক হৰি ৰাম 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 কৃষ্ণ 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 নৱম স্কন্ধ সামৰি আমি দশম স্কন্ধলৈ আগবাঢ়িব কি কামাতিলন্ত দেৱগণে থাকিও কমাও
দেখি ভৈল বৰ আনন্দ আমাৰ মাৰিবন্ত কংসয়াক নকৰিবা ভয় ৰাখিবন্ত যদু বংশ তোমাৰ তনয় দৈৱ কি ক বুলি হেন আশা খবচন আপোন থান কলৰি গৈলা দেৱগণ শুকনি গদতি শুনি উক পৰীক্ষিতা ৰোহিণী নক্ষত্ৰ যেবে ভৈলাও উপস্থিত ৰাম পৰম শুভন কাল বৈলহি বেলাত অসুৰভিষিতল সুমংগল বহে বাত কুদিশ পখননি মল তাৰাগণ মধুকৰে গুঞ্জৰে পুষ্পিত দেখি বন পৃথিৱীত সুমংগল মিলিল অপাৰ নদ নদী নদ প্ৰসন্ন পংকজে জাতিষ্কাৰ মৈল মহাশস্যয়াতি সজনৰ মন আকাশত তুতি কৰৈ হৃদমণি গণ অসংখ্যাত দুন্দুবি স্বৰ্গক জানি বাৱে পেশ্বৰা নাচে বিদ্যাধৰে গীত গাৱে বৰিখন্ত পুষ্পদেৱ মুনি নিৰন্তৰা সাগৰৰ লগত গৰ্জন্ত জলধৰ মধ্যৰাতি আতি অন্ধ কাৰ ভৈল চন্ন সেই সময়ত দিলা নাৰায়ণ কৃষ্ণ এ ৰামি নৈব কিৰ গৰ্ভে আখি ভৈলন্ত বেকত চন্দ্ৰ যেন প্ৰকাশন্ত পূৰ্বৰ দিশত কমল লোচন চাৰি বুজে চাৰি অস্ত কৃষ্ণ কণ্ঠত কস্তুভ শুভে গাৱে পীত বস্ত্ৰ অমূল্য কীৰ্তি ৰত্ন গণে পাৰে জিকি তাৰে ৰশ্মিকে খয় দেখিছি কিমিকি মকৰ কুণ্ডলে সুমন্দিত দুই কৰ্ণ সুন্দৰ হৰিৰ মেঘ সমশ্যাম বৰ্ণ হিয়াত শ্ৰীবৎস পান্তি গলে বনমালা কটিত প্ৰকাশ কৰৈ ৰত্নৰ মেখলা কিউৰ কংকনে কৰে কৰতা দীপিতি পাদ পদ্ম দুখানিক দেখন্তে টিপিটি ৰত্নময়
পৰিবাৰন্তে আছে সুখ যাক মনে ধৰি পাৱে ভকতে সন্তোষ শৰীৰৰ জ্যোতি সুতি গৃহ প্ৰকাশন্ত অদ্ভুত বালক বখু দেৱে দেখি লন্ত মুহুৰ গৃহত উপজিল পৰম বিস্ময় হইল তব জয় জয় কৃষ্ণ জয় কৃষ্ণ জয় জয় কৃষ্ণ উমিলিল সম্ভ্ৰমৱতী উল্লসিত প্ৰাণ ইয়াতে বেঠে শপতে দিলা মানে স্নান মনে ও কৃষ্ণৰ জন্মত পাইলা মহানন্দ জুতে ধেনু মানে দিলা ব্ৰাহ্মণ ও বিষ্ণুৰ প্ৰভাৱ জানি ভয় পুৰি হৰি কৰিবে লাগিলা ততি গীতাঞ্জলি কৰি জানিলো সাক্ষাতে তুমি পুৰুষ পুৰাণ নিৰঞ্জন আনন্দ ৰূপ সৰ্বজান তুমি সে কেৱল সাংসা হবে মায়াময় তোমাতে সন্তে হোৱে সৃষ্টি স্থিতি লয় এৰাম ব্ৰহ্মাৰূপে সজা পালা বিষ্ণু ৰূপ ধৰি ৰুদ্ৰৰূপে নিয়া হবে জগত সংহাৰী কন্দিবাক লাগি পিঠি বীৰ মহাভাৰ মুহুৰগী হতয়াসী হৈলাই অৱতাৰ ৰাজা বোলাই ফুৰে দৈত্য গণ কোটি কোটি সিটো দৈত্য সেনা মাৰি কৰিবানি গুটি দুষ্ট সংহুৰি থাপিবাহা পুণ্যৰথ হে পুৰিবা প্ৰভু বক তৰ মনোৰথ ও তোমাৰে সে ভকতি মুকুতি মুকুতি কৰিলন্ত বসুদেৱ আনুনানা তুতি ৰাম কংসৰাই কদৰে তান থিৰনুহি সীতা কৃষ্ণ কবলন্ত প্ৰভু শুনায় অভিপায় তুমি উপজিবা শুনি আকাশী বচন পাপী কংসে মাৰিল তোমাৰ ভাতৃগণ তোমাৰ কথা কবে তীক্ষণে পাই বুজান খান্দা ধৰি ধাইব কংসে অন্তক সমান সাৱধানে থাকা প্ৰভু শুয়া চকিত পাপিষ্টক দৰে মূৰ থিৰনুহি সীতা বুলি বসুদেৱ মৌন শুয়াছে দৈৱকীও পুত্ৰ মুখ দেখিলন্ত পাছে মহাপুৰুষৰ চিহ্ন জানি মহাহতী পৰিতুতি কৰন্ত বিস্ময় শুয়াতি যিটো ব্ৰহ্মৰূপ নিৰাকাৰ নিৰঞ্জন তেন্তে তুমি সাক্ষাতে
ৰমনাৰায়ণ একোকালে মনুষ্যে মৃত্যুৰ নেৰাই হাত নকৰে ভকতি দেৱী মাধৱ তোমাতা তোমাৰ পাৱত যেবে কহিলো আশ্ৰয় হিতেবে ষষ্ঠ শুয়া তাকে পৰম নিভয় যেবে নষ্ট ভৈল লোক মহাপ্ৰলয়ত তুমি মাত্ৰ বেশেষ থাকা অন্তত দুনাই কাল ৰূপ শুয়া সৃজনাৰায়ণ তোমাৰ চৰণে আবি পখিলো শৰণ ইৰম দুৰ্ঘুৰ কংসক ভয়ে তনুকম্প মান ভকতৰ ভয়হাৰী কৰা পৰিত্ৰাণ তোমাক নাজানো যেন মতে কংস পাপ ইটো দিব্য ৰূপ বাবে সম্বৰীও বাপ ৰাম তোমাকে হে লাগি উদবেগ কৰে মন শংখ চক্ৰ গদা পদ্ম ঢাকা নাৰায়ণ ই কংস ভয়ে কম্পে অজ্ঞা নিৰমু ৰবুক এতেকে বলিয়া ভৈলা দৈব কিনি চুকা ৰাম হেন শুনি হাকি মাতি লন্ত চক্ৰ পানী উপৰি জন্মৰ কথা শুনা দুয়ো প্ৰাণী পূৰ্বতই আছিলা তুমি পিঞ্চি নামে হতি বসুদেৱ আছিলা সুতপা প্ৰজাপতি সৃষ্টি কৰি বাক ব্ৰহ্মা দুইকৈয়া দেখিলা শুনি দুয়ো প্ৰাণী ঘূৰ তপ আচৰিলা হহিলা হাহিম মহাৰৌদ বৃষ্টি বাট বায়ু ভক্ষী থাকা কতো ভুঞ্জি পকা পাত আৰাধিলা মোক তপ কৰি অহৰিষ বহি গৈল দিব্য বাস হাজাৰ বৰিষ এহি ৰূপে দেখা দিয়া বোলো লৱা বৰ বোলা পুত্ৰ কৌক তুমি সমহৰ এহি হৌক বুলি মই গলো বৰ দিয়া অনুখুজিলা মুখ্য মুত মুহিলে কমায়া লোকতনে দেখি মোৰ সমৰূপে গুণে ও প্ৰিন্সি গৰ্ভ নামে পুত্ৰ ভৈলো হুৱা পোনে অদিতি কশ্যপ পাছে ভোলা তোৰা দুই অসি জন্মত উপজিলো বামন ৰূপ হুই তৃতীয় জন্মত আবে নিজৰ ৰূপ ধৰি উপজিলো তোমাতে সত্যক ৰক্ষা কৰি ব্ৰহ্মৰূপে চিন্তা নহি কৰা পুত্ৰ স্নেহ জুই জন্মে অৱশ্যে মুখ পাইবা এৰি দেহ কংসক সংকিয়া যেবে শুনিও পাই থয়ো নিও মুক গোকুলত পলুৱাই ৰূপ দিবা যুগ মায়া যশোদাৰ ঘৰে মুক থয়া তাংক লয়া সিও সতৰে এহি বুলি তাকম্বাক বিষ্ণু ভৈলা চুপ দুই সন্তৰ আগতে ভৈলন্ত শিশু ৰূপ
কৃষ্ণৰ আদেশ পাছে বসুদেৱে শুনি ভাগিলনি হলতান পাৱৰ আপুনি পুত্ৰ ককুলাতলৈয়া বজাই বেকুজন্তে উপজিল যুগ মায়া যশোদাত হন্তে পালি পহৰীয়া নগৰীয়া দাৰি গজন দেৱীৰ প্ৰভাৱে সবে ভৈলা চেতন নিদ্ৰা গয়া পৰিল টেক আছে ৰাখি জাগি জীৱা আছে সিউন দেখিল আখি বিহত কপটয়াতি আতু পতংকাৰে সম বান্ধি আছে লোহাৰ ডাঙাৰে দেখিব সুদেৱ কয়া শুনিছোতে দাৰ সূৰ্য দৰ্শনে যেন গুচৈ অন্ধকাৰ পালি পহৰীয়া হবু নাজানিলা কেও কৃষ্ণ ককুলাতলৈয়া জান্ত বসুদেৱ ইৰম্বৰীষে কণিকা মেঘে ওপৰত গাজে ফনায়ে ধৰিলা ছত্ৰবাসীৰ পৰাজে বৰিয়ে বাৰিষা যমুনা নদী ফেনে ফুটুকাৰ ঢৌ দেখি লাগে ভয় ভাগে বজুৱাৰ কৃষ্ণক দেখিয়া ভয় বাট দিলা মাজে ৰামক দিলন্ত যেন পন্থ সিন্ধু ৰাজে অপয়াকে বসুদেৱ যমুনা চৰাইল নিমিষাকে গয়া গোকুলক পাইল নিদ্ৰা গয়া গোৱাল সকলে স্তুতি সুতি আছে অনেক অৰচেতন যশোদাক দেখিলন্ত পাছে কৃষ্ণক থৈলন্ত টান শয্যাত হুৱাই তাহানে কন্যাকলৈয়া শিলা দুনাই দৈৱকীৰ লগে শুৱাই থৈলা মহাবল পূৰ্বৱতে পিন্ধিলন্ত আপুনি নিহল এ ৰাম দুনাই দুৱাৰত হবে কপাত লাগিল শিশুৰ ক্ৰন্দন শুনি প্ৰহৰী জাগিল লৱৰন্তে ৰখিয়া কংসক জান কংসত দিলা জান অ শুনা প্ৰভু দৈৱকীৰ পুত্ৰ উপজিল শুনি কংস উঠিল বল হোয়া বৰ এহি মোৰ মৃত্যু বুলি দিলে ৰাম পথত পৰন্তে যাই আউল যাউল কি যম যেন ভৈল সুতি গৃহ তা ৰাম কৃষ্ণৰ কিন কৰে কহে শুনা সৰ্বজনে তৰিবা সংসাৰ ফুৰি কথাৰ শ্ৰৱণে হেন জানিয়ে কচিতে শুনা ধানে নিৰিবা কীৰ্তন যাবে প্ৰাণ থাকৈ মানে ৰাম গুৰ কলি যুগে জন্ম
জন্ম লবৈ যত প্ৰাণী পাপ সাগৰ তল গৈলা হে জানি তাকো ধাৰিবে মনে কৃষ্ণ কৃপাময় কৰিলা বিস্তাৰ নিজ পুণ্য কৃতিশয় ভকত জনৰয়নু গ্ৰহৰ কাৰণে কৰিলায়ন কলিলা প্ৰভু নাৰায়ণে আকৌ এক চিত মনে যিটো কৰৈ প্ৰাণ দূৰ হুৱে দুখ শোক যতে অজ্ঞান হেন জানি বুদ্ধ জন যত আছৈ মতি কৰা সাৱধান চিতে কৃষ্ণ ভকতি দেৱে তৰিবা ঘূৰ সংসাৰ সাগৰে কলি যুগে ধৰ্ম আৰ নাহিয়াত পৰে কলিৰ ভয়ত তাক হুয়া ধৰ্ম যত এক স্থান হুয়া ৰৈল হৰিৰ নামত ৰাম হেন জানি এক চিতে পুৰা ৰাম নাম গায়ী সমস্তে ধৰ্মকে লাগ পাইবায়েকে ঠাই ইহে পৰমাৰ্থ তত্ত্ব চাৰে বেদৰ সমস্ত দেৱৰ ৰাজা কৃষ্ণে ঈশ্বৰ হে ৰাম সমস্ত ধৰ্মৰ ৰাজা মাধৱ নাম জানি নিৰন্তৰে নৰে বোলা ৰাম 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 হৰি ৰাম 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 দশম স্কন্ধ প্ৰভুৰ শিষ্য অগ্ৰভাগে নিবেদন কৰি একাদশ স্কন্ধ আৰম্ভ কৰিবলৈ লোৱা হৈছে দশমে একাদশ স্কন্ধ শ্ৰীকৃষ্ণায় নমঃ মহাপুৰুষ শ্ৰীকৃষ্ণ দেৱকৃত শ্ৰীমদ ভাগৱত শ্ৰী শংকৰদেৱ কৃত শ্ৰীমদ ভাগৱত একাদশ স্কন্ধ প্ৰথম অধ্যায় পদ বিপ্ৰপাশ চলে মুনিসবৰ অভিশাপ আৰম্ভ কৰক পোৱাই নাই কোনোবা এজন আহক বিপ্ৰহাপ চলে মুনি হবৰ অভিশাপ ইৰাম জয় জয় জগত জনক কৃষ্ণ ৰাম পাতে কিয়ুত ৰৈ যাৰ ললে গুণ নাম যাহাৰ বিভূতি মৎস্য আদি অৱতাৰ হেনয় কৃষ্ণক কোটি কোটি নমস্কাৰ নমো দামোদৰ ব্ৰহ্মময় কলে বৰ ব্ৰহ্মা মহেশ্বৰো যাৰ চৰণে কিংকৰ হেনয় কৃষ্ণক কৰি শংকৰে প্ৰণতি একাদশ স্কন্ধ পদ বন্ধে নিগদতি উদ্ধৱত পৰম ভকতি কহি হৰি
সাপচলে যদুকুলক সংহৰি বৈকুণ্ঠক গৈলা পাছে না প্ৰভু নাৰায়ণ ৰচিলা শংকৰে পদ কৃষ্ণৰ চৰণে হৃদয়ৰ পৰম ঈশ্বৰ মোৰ গুৰু প্ৰভু ভগৱন্ত ভকতৰ কল্পতৰু আৰম্ভৰ শোক সিদ্ধি হৰিক স্মৰণে কৃষ্ণৰ চৰণে মনে পখিলো শৰণে হে ৰাম কৰজোৰে কৰো বুদ্ধ জন অভিনন্দা নকৰিবা পদত দুখন দেখি নিন্দা মানি কৰ পখাৰে কাছৰ কৰৈ মূল ঘন ঘন ক্ষীৰ ভুঞ্জৈ যিটো সিটো পিয়ৈ ঘোলা কথা থাকো কয় আপোনাৰ চিন্তাহিত সমস্ত ধৰ্মৰ ৰাজা কৃষ্ণৰ চৰিত্ৰ আকৌ এৰিয়া নকৰ্ম কৰে যিটো প্ৰাণী অমৃত কতি যিজে ন খাই খাৰ পানী ৰাম ৰাজপন্থ এৰি মৰৈ কণ্টকত শান্তি তেজি যেন শুনা শুনিয়াত মাৰৈ গান্থি এৰি হৰি ভকতি আনসে কৰ্ম কৰে জানিবা পাইলে কতা কহি পতন্তৰে কি খবত পৰে দেৱ নাহি নাহি আন নাহি নাহি ধৰ্ম হুৰি ভকতি সমান হেন জানি কৃষ্ণ কথা শুনি উৎসুকে কৈলা কৰোণ পতিত ব্যাস সুত সুকে অচিন্ত্য মহিমা হৰি পুৰুষ পুৰাণ শত্ৰু মিত্ৰ উদাসীন সবাতে সমান কৰিলন্ত কৰ্ম যিটো জগত আধাৰে হিজে তিনি কৰ্ম আবে আত একে ধাৰে হৰি কলিমল কৃষ্ণ কথা কীৰ্তনত মহাপুণ্য ৰাখি আহি উপজিঐ লগত মিলাঐ মুকুতি সুখ পৰম মংগল ইজৈ ভকতিত একে দায়ে তিনি ফল পৰম মিতময় মাধৱ লীলা দশম স্কন্ধৰ পদ নিপতি শুনিলা আৱেকাদশ স্কন্ধ শুনিও সম্প্ৰতি উপজিল জীৱতে কৃষ্ণৰ বীৰ কতি যদু বীৰগণ সংগে ৰংগে দ্বাৰ কাত কৰিলা ঈশ্বৰ কৃষ্ণে ক্ৰিয়ায় সংখ্যাত ৰামে হমে দানৱৰ চিন্তি মহা মাৰ
হৰিলা লীলাই পিঠি বিৰম হাভাৰ এৰাম কুত পাখা খেলাই চলে তোলাই মহাক্ৰোধ ৰাম কুৰু পাণ্ডৱৰ ঘূৰ লগাইলা বিৰোধ পৃথিৱীৰ বীৰ কয়ে কটক দি আনি সংহৰিলা হৰি অস্তা দশয় হিনী যদুগণ সহিতে হৰিয়াম হাভাৰ গুণন্ত মনত পাছে জগত আধাৰ ৰাম গুচিনো গুচিল পিঠি বিৰম ভাৰ যিহেতু যাদৱ বংশ ৰহিলা অপাৰ স্বভাৱে শকত আৰু আমাত ভকত এক কোটি ইন্দ্ৰে কিবা কৰিবে শকত বংশৰ মাজত আৱে কন্দল লগাই মহাভাৰ ইটো যদু কুল କରୁচাই মাহৰয় গণি যেন উৰুই বাংশবন ঐনে ঐনে হবে যদু কুল কৰিছন তেবে সে চলিবু ভাৰ সংহৰি ভূমিৰ হেন মনে গুণী প্ৰভু কৰিলন্ত ধীৰ কৃপাময় কৃষ্ণ চিন্তিলন্ত হেন কাজ মোক দেখি সম্প্ৰতি তৰিলা ইটো ৰাজ পাছৰ লোকৰ আৱে কোন হৈবে গতি ঘূৰ কলি পাইলে লোক হৈবে মলমতি ৰাম হেন হিত চিন্তি পাছে দয়াময় হৰি আপোনাৰ যশ থৈলা পৃথিৱীক ভৰি তৰুক সংসাৰ শ্ৰৱণ কীৰ্তন এহি বুলি বৈকুণ্ঠক গৈলা নাৰায়ণ